So hi everyone, welcome back to a new video. So আজি আমি ডিসকাস কৰিম পেটি ক্যাশ বুক। সো পেটি ক্যাশ বুক কি হয়? যেতিয়া আমি এটা অৰ্গেনাইজেশ্যন চলাওঁ বা এটা বিজনেছ অৰ্গেনাইজেশ্যনৰ কথা কওঁ, তেতিয়া তাতে বহুত ধৰণৰ এক্সপেন্সেছ থাকে। যেনিবা ধৰি লওক সৰুকৈ ধৰি লওক ডাঙৰ এক্সপেন্সেছ, সৰু এক্সপেন্সেছ, তেনেকুৱা বহুত নিউমাৰাছ এক্সপেন্সেছ থাকে। কিন্তু কিছুমান এক্সপেন্সেছ আমাৰ এনেকুৱা থাকে যিবোৰ এক্সপেন্সেছ আমি চেক পে'মেণ্ট কৰিব নোৱাৰোঁ, যিবিলাকত আমি কেছ পে'মেণ্ট নৰ্মেলি কৰিবলগীয়া হয়। চ' এনেকুৱা ধৰণৰ এক্সপেন্সেছবিলাকক আমি কি বুলি কওঁ? পেটি কেছ এক্সপেন্সেছ বুলি কওঁ। আৰু এইবিলাক নৰ্মেলি আমাৰ এজন পেটি কেছিয়াৰ বুলি এজন মানুহ আহে, তেখেতে এইখিনি এক্সপেন্সেছ হেণ্ডেল কৰে, বা আমি এজন কেছ এছিষ্টেণ্টটো হায়াৰ কৰোঁ, বা তেখেতে গোটেইখিনি হেণ্ডেল কৰে। চ' আমি এতিয়া নৰ্মেলি ট্ৰানজেকশ্যনছটো চাবলৈ গ'লে আমি কেছ বুকতো আমি ৰেকৰ্ড কৰোঁ। এতিয়া পেটি কেছ বুক কেলৈ লাগে? পেটি কেছ বুক এইকাৰণেই লাগে কাৰণ আমি কেছ বুকত আমি বেংক মানে আমি চেক দি পেলাইও পে'মেণ্ট কৰিব পাৰোঁ, কিন্তু আমাৰ পেটি কেছ বুকত এই সৰু সৰু এক্সপেন্সেছবিলাকে ৰেকৰ্ড কৰোঁ, য'ত মানে আপুনি চেক দিব নোৱাৰে বা অকল কেছ দিবলগীয়া হয়। যেনেকৈ ধৰি লওক আপুনি কেৰেজ এনেকুৱা দিছে, বা আপুনি সৰু সুৰা এক্সপেন্সেছ যেনেকৈ আপুনি কুলিক পইচা দিছে, বা সৰু সৰু এক্সপেন্সেছ যিবিলাক একদম টাইনি এক্সপেন্সেছ হুইচ বাই দেয়াৰ নেচাৰ কেনট বি পেইড বাই চেক। চ' দিজ আৰ পেটি এক্সপেন্সেছ। চ' ইউ কেন কল these are expenses which are recorded in petty cash book. So if we talk about petty cash book, there are two types of petty cash book. The number one is simple petty cash book, and number two is analytical columnar petty cash book. So আমি দুইটাৰ বিষয়ে এটা প্ৰেক্টিকেল কৰিম। চ' কেনেকৈ কৰে বস্তুটো আপোনালোকক দেখুৱাই দিম। আই হোপ আপোনালোকে বুজি পাব। ইটছ ভেৰি চিম্পল। চ' লেটছ ষ্টাৰ্ট। চ' মোৰ ওচৰত এটা আছে পেটি কেছ বুকৰ এটা চিম্পল কুৱেশ্যন, যিটো মই আপোনালোকৰ কাৰণে আনিছোঁ। আপোনালোকে যদি বিচাৰে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে। কুৱেশ্যনটো এইটো। চ' এতিয়া ইয়াতে আপুনি চাওক ভালকৈ। 2012 জানুৱাৰী 1 বেলেঞ্চ ইন হেণ্ড উইথ পেটি কেছিয়াৰ ₹40, আৰু জানুৱাৰী 1 ৰিচিভড চেক ফৰ পেটি কেছ ফ্ৰম দ্য কেছিয়াৰ ₹460। ইয়াতে দিয়া আছে যে ₹40 আৰু ₹460 আমাৰ এমাউণ্ট ৰিচিভডত আহিছে, যিটো পইচা আহিছে। তো আমি এটা ফৰ্মেট তেনেকৈ বনাব লাগিব একৰ্ডিং টু ডেট। আপোনালোকে এই বস্তুটো চব মন কৰক ভালকৈ। চিম্পল পেটি কেছ বুক এখন, এমাউণ্ট ৰিচিভ দিছোঁ, তাৰপিছত আমি ডেট, পাৰ্টিকুলাৰ্ছ, ভাউচাৰ নম্বৰ, লেজাৰ ফলিঅ', এমাউণ্ট ৰিচিভডত আমি কি বুলি দিছোঁ? এমাউণ্ট ৰিচিভডত আমি দিছোঁ 2012 জানুৱাৰী 1 ₹40 পাইছোঁ। জানুৱাৰী 1 লিখি দিছোঁ টু বেলেঞ্চ BD, আৰু জানুৱাৰী 1 টু বেংক। তাৰপিছতে আমি জানুৱাৰী 2 পৰা বাকীখিনি ট্ৰানজেকশ্যনছ আমি লিখিছোঁ। কিন্তু গোটেইখিনি ট্ৰানজেকশ্যনছত আপোনালোকে যদি মন কৰিছে, আমি গোটেইখিনিতে বাই বুলি লিখিছোঁ। যেনেকৈ বাই পোষ্টেজ ষ্টাম্পছ, বাই ষ্টেচনাৰী, বাই কাৰ্টেজ অন গুডছ, বাই ৰিফ্ৰেছমেণ্ট, বাই পোষ্টেজ এণ্ড টেলিগ্ৰাম। কিন্তু প্ৰথম দুটাত আমি লিখিছোঁ টু বেলেঞ্চ BD টু বেংক। এতিয়া সেইটো আপোনালোকৰ মে বি কনফিউজন থাকিব পাৰে কিছুমান মানুহৰ, কিন্তু কনফিউজনটো মই আপোনালোকক কৈছোঁ কেলৈ আমি টু লিখিছোঁ। মানে যেতিয়া আমি কেছ বুক বনাওঁ, বা পেটি কেছ বুকে বনাওঁ, বা যেনেকুৱা ধৰণৰ কেছ বুকে বনাওঁ, টু মানে হৈছে যেতিয়া আমাৰ পইচা আহে তেতিয়া আমি টু লিখোঁ। যেনেকৈ আমি ৰিচিপ্ট ছাইডত সদায় টু লিখোঁ নহয়, আমি যেতিয়া কিবা আমি পইচা পাওঁ বা আমাৰ ওচৰলৈ কিবা ৰিচিভ কৰোঁ, আমি তেতিয়া আমি সদায় টু লিখোঁ। আৰু আমাৰ ক্ৰেডিট ছাইডে কি থাকে? পে'মেণ্ট থাকে। পে'মেণ্ট থাকিলে বাই বুলি লিখোঁ। ঠিক তেনেকৈ আমি পেটি কেছ বুক বনালেও আমি তেনেকৈ আমি লিখিব লাগিব, যেতিয়া আমাৰ ওচৰলৈ পইচা আহিছে তেতিয়া আমি টু লিখিব লাগিব, আৰু যেতিয়া আমাৰ যিকোনো এক্সপেন্সেছ আমি কৰিছোঁ তেতিয়া আমি বাই লিখিব লাগে। এতিয়া যেনেকৈ দেখিছে আপোনালোকে, জানুৱাৰী 1ত আমাৰ যিটো অ'পেনিং বেলেঞ্চ, সেইটো আমাৰ অ'পেনিং বেলেঞ্চটো আছিলে ₹40। তাৰপিছত আকৌ আমি হেৰি কৰিছোঁ ৰিচিভড চেক ফৰ পেটি কেছ ফ্ৰম দ্য কেছিয়াৰ, তেতিয়া আমি ₹460 ৰিচিভ কৰিছোঁ। এইটো আপোনালোকে দেখিছে প্ৰথম আৰু দুটা চেণ্টেঞ্চ, প্ৰথম দুটাত এইটো আপুনি ডেটটো এইটো ₹40 আৰু ₹460। ঠিক তেনেকৈ আমি গোটেইখিনি লিখিছোঁ। আৰু বাকী যিমানখিনি আছে, পেইড ফৰ পোষ্টেজ ষ্টাম্পছ, ষ্টেচনাৰী, পে ৰিফ্ৰেছমেণ্ট, টেলিগ্ৰাম, প্ৰিণ্টিং, পিয়ন, চক টিপছ দিয়া, এইবিলাক গোটেইখিনি আমি এক্সপেন্সেছ হয়। সেইখিনি এক্সপেন্সেছ আমি গোটেইখিনিতে বাই বুলি কৈ পেলাই ৰেকৰ্ড কৰিছোঁ, আৰু প্ৰথম দুটাত আমি টু লিখিছোঁ। ঠিক তেনেকৈ আপুনি ডেট ৱাইজ একৰ্ডিং আপুনি তেনেকৈ লিখিব। লিখি পেলাই আপুনি এমাউণ্ট কলমটো লিখিব। লিখি পেলাই আপুনি এমাউণ্ট ৰিচিপ্ট ছাইডটো 500 আছে, 500ৰ লগত এইখিনি ছাইড আপুনি মাইনাছ কৰিব। যিখিনি আমাৰ ওচৰত থকা পইচা, সেইখিনি থকাৰ পাছত আমাৰ যিখিনি আছে, এইখিনি বৰ্তমান এক্সপেন্সেছখিনি কৰি আমাৰ যিখিনি বেলেঞ্চ থাকিব, সেইটো বেলেঞ্চ আমি দেখুৱাব লাগিব বাই বেলেঞ্চ CD। ঠিক তেনেকৈ যেনেকৈ আমি ইয়াত দেখুওৱা হৈছে, যেনেকৈ আমি এক্সপেন্সেছখিনি কৰি ₹120 আমাৰ হাতত জমা আছে, সেই ₹120টো আমি কি কৰিম? আকৌ এমাউণ্ট ৰিচিপ্ট কলমত আমি দেখুৱাব লাগিব। দেখুৱাই পেলাই ডেট নেক্সট মান্থ 1 ফেব্ৰুৱাৰী 1ত টু বেলেঞ্চ BD বুলি কৰি পেলাই আমি এনেকৈ এমাউণ্টটো শ্ব' কৰিব লাগিব। চ' ডেটছ ইট। এইটো বস্তু ইমানেই আছিলে। এইখন আছিলে চিম্পল পেটি কেছ বুক। চ' আই হোপ আপুনি বুজি পাইছে। যদি আপুনি বুজি পাইছে, আমি নেক্সট কেছ বুকটোলৈ আমি
যাব পাৰোঁ। আই হোপ আপোনালোকে বুজি পাইছে। যদি বুজি নাই পোৱা মোক জনাব, আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিবলৈ নাপাহৰিব।